এটা ধুনীয়া ৰিলস আৰু এখন আছে আমাৰ ঢোলাই পাটৰ হিচাপ খুব ধুনীয়াকৈ গৈছে এইটো বাৰু চিঙি দিব লাগিব একো নহয় খুবেই ধুনীয়াকৈ গৈছে এনেকৈ কৰি আপোনালোকে এখন ঢোলাই পাটৰ ৰিহা 1650 টকা আৰু ঢোলাই পাটৰ ৰিহা বহুত আছে বহুত দেখিব কিন্তু মই আমাৰ যিখন মই ঢোলাই পাটৰ ৰিহা দেখাইছোঁ এখন এখন 100% ধুনীয়া আৰু বহুত ফিনিচিং এনেকৈ কৈ ধুনীয়াকৈ পকাই কৰি দিয়া হ'ব আপোনালোকে এনেকৈ কৈ পিন্ধিব পাৰিব এইটো এখন আচলতে আমাৰ নামে সকামে এনেকৈ কৈ আমি পিন্ধো বা কাপোৰৰ হেৰি পিন্ধো বা ডাইৰেক্টো এনেকৈ পিন্ধিব পাৰিব 1650 টকা ল'ব পাৰিব আৰু এইখনো হৈছে ইয়াৰে আৰু এটা অল্টাৰনেটিভ কালাৰ 1650 টকাত ল'ব পাৰিব ইয়াৰ এটা গ্ৰীণ কালাৰ অল্টাৰনেটিভ 1650 টকা আৰু এইখনো হৈছে 1650 টকা ৰেডি টু ৱেৰ থাকিব ধুনীয়াকৈ আপোনালোকক পকা চানাটো বুজিলো হয় না পকাই কৰি এই থৈ দিলোঁ দেই আৰু এইখন যে খুব ধুনীয়া ক্লিয়াৰ পকালি যিসকলে মানে মেখেলি নিপিন্ধে ধৰক যিসকলে নন আছামিজ বা নন হেৰি বা যোনে পিন্ধিবলৈ মেথনিটো বাৰু সকলোৱে নিপিন্ধে যেনেকুৱা আমি দখনাটো সদায় মানে নিপিন্ধো তেনেকৈ খালী ট্ৰেডিশ্যনেল হৈছে ইউজ হয় আপোনালোকে তেতিয়া এনেকৈ মানে অলপ ষ্টাইলকৈ দুপটা কৰি ল'ব পাৰিব ইয়াৰ দাম হৈছে 2600 টকা চাদৰটো বেছি দাম এইখন হৈছে পম পম বাকি থৈ আছে বহুত ধুনীয়া 2600 টকা ল'ব পাৰিব এইখন গেৰৰ পটালি এইখনো হৈছে 2600 টকাত ল'ব পাৰিব